নমস্কাৰ, আশা কৰোঁ সকলো ভালে আছে। আজি আমি লগাৰিথিমৰ এটা ৰুলৰ ওপৰত ডিছকাছ কৰিম। ৰুলটো হ'ল হোৱাই লগ এ টু দ্য বেছ এ ইকুৱেল টু ওৱান হয়। তাৰমানে যদি লগ ছিক্স টু দ্য বেছ ছিক্স হয় তেতিয়াহ'লে ওৱান হয়, লগ টেন টু দ্য বেছ টেন হ'লে ওৱান হয়। কি কাৰণেনো ওৱান হয় সেইটোকে আমি অলপমান চাম। এই প্ৰব্লেমটো আমি এটা কুৱেশ্যনৰ সহায়ত বুজিবলৈ চেষ্টা কৰিম। আমি এটা কুৱেশ্যন ল'লোঁ, যেনিবা ফাইণ্ড লগ ছেভেন টু দ্য বেছ ছেভেন। যিকোনো নাম্বাৰ ল'ব পাৰোঁ আমি, টেন ল'ব পাৰোঁ, ফাইভ ল'ব পাৰোঁ, যিকোনো ডেচিমেল নাম্বাৰ ল'ব পাৰোঁ, যিকোনো যি মনত আহিছে চব নাম্বাৰেই ল'ব পাৰোঁ। এতিয়া আমি ছেভেন বুলি ল'লোঁ। লেট লগ ছেভেন টু দ্য বেছ ছেভেন ইকুৱেল টু এক্স। আমি এইটো কেলৈ কৰিছোঁ? আমাক ইয়াত ভেলুটো উলিয়াবলৈ কৈছে। যেনিবা লিখিছে ফাইণ্ড দ্য ভেলু অৰ ফাইন বুলিও যদি লিখিছে, একো ছেইম একে কথা হয়। ফাইণ্ড লগ ছেভেন টু দ্য বেছ ছেভেন, তা আমি যিহেতু ইয়াৰ ভেলুটো নাজানো বৰ্তমান, গতিকে নাজানো যদিও আমি এতিয়া জানো বুলি ধৰি লৈছোঁ, ইয়াৰ ভেলুটো এক্স, এটা ভেৰিয়েবল হয়। গতিকে ইয়াৰ ভেৰিয়েবল এটা লৈ লৈছোঁ, এক্স লৈ লৈছোঁ। কোনোবাই এইটো এ বুলিও ল'ব পাৰে, যিকোনো ভেৰিয়েবল ল'ব পাৰে, ৱাই বুলিও ল'ব পাৰে। এনেকুৱা নহয় যে এইটো সদায় এক্সেই ল'ব লাগিব। আৰু মই আগৰ ভিডিঅ'কেইটাত মই কৈছোঁ যে লগাৰিথমিক ফৰ্মৰ পৰা এক্সপনেনচিয়েল ফৰ্মুলা কেনেকৈ কনভাৰ্ট কৰিব লাগে, মই অলৰেডি ভিডিঅ' বনাই থৈছোঁ, তোমালোকে চাব পাৰা, মই ডেছক্ৰিপশ্যনত দি দিম। যিটো লগৰ লগত লাগি থাকে সেইটো সদায় অকলশৰীয়াটো হয়, তাৰমানে আমি অকলশৰীয়া নাম্বাৰটো লগৰ লগত লগাই দিওঁ, গতিকে লগৰ লগত লাগি থকাটো অকলশৰীয়া হৈ যাব। এই ছেভেনটো অকলশৰীয়া হৈ গ'ল, ছেভেন ইকুৱেলছ টু, আৰু বেছটো সদায় লগৰ যিটো বেছ হয় ইয়াৰো সেইটো বেছেই হয়, ইকুৱেল টু বাকী যিটো থাকি যায় সেইটো ওপৰত দি দিব লাগে, পাৱাৰ ছেভেন টু দি পাৱাৰ এক্স। চ' আমি ফাইনেলি পালোঁ এক্সপনেনচিয়েল ফৰ্মটো ছেভেন ইকুৱেলছ টু ছেভেন টু দি পাৱাৰ এক্স। এতিয়া ছেভেন ইকুৱেলছ টু ছেভেন টু দি পাৱাৰ এক্সৰ জেগাত কি বহালে আমাৰ লেফ্ট হেণ্ড ছাইড আৰু ৰাইট হেণ্ড ছাইডটো ইকুৱেল হৈ থাকিব? আমি জানো যে টু দি পাৱাৰ যদি ওৱান দিওঁ তেতিয়াহ'লে আল্টিমেটলি এইটো ছেভেনে হৈ থাকিব, আৰু ওৱানৰ বাহিৰে বেলেগ দিলে চেঞ্জ হৈ যাব। আৰু যিহেতু আমাৰ লেফ্ট হেণ্ড ছাইডে অলৰেডি ছেভেন আছে, আমাক এইটো ছাইডে ছেভেনেই লাগে, গতিকে ওৱান দিলোঁ। আৰু এইটো ছাইড দেখিলোঁ যে আমি এইফালেও ছেভেন আছে, এইফালে ছেভেন টু দি পাৱাৰ ওৱান আল্টিমেটলি ছেভেন হয়। চ' লেফ্ট হেণ্ড ছাইড ইকুৱেল টু ৰাইট হেণ্ড ছাইড, তা আমি লিখিব পাৰোঁ যে ডেয়াৰ ফ'ৰ এটেকে এক্স ইকুৱেলছ টু ওৱান হয়। আশা কৰোঁ তোমালোকে বুজি পালা প্ৰব্লেমটো কেনেকৈ ওৱান হয়। আৰু আমি যদি যিকোনো নাম্বাৰ লওঁ তেতিয়াও ওৱানেই হ'ব। আৰু তোমালোকে দুই চাৰিটা কুৱেশ্যন লৈ পেলাই তেনেকৈ বেলেগ বেলেগ নাম্বাৰ লৈ পেলাই কৰি চাবা, তেতিয়া হয় কনচেপ্টটো বেছি ক্লিয়াৰ হ'ব, ভালকৈ ফটফটীয়া হৈ যাব। আৰু কিবা যদি ডাউট থাকে তোমালোকে মোক কমেণ্ট বক্সত ক'ব পাৰা। আৰু যদি ভালকৈ বুজি পাইছা, বস্তু যদি সহজ লাগিছে তেতিয়াহ'লে লাইক কৰিবা, শ্বেয়াৰ কৰিবা। আৰু যদি কিবা ডাউট থাকে সদায় কমেণ্টত মোক জনাবা, মই ছল্ভ কৰিবলৈ চেষ্টা কৰিম। ধন্যবাদ।